এইচএসৰ বেটাৰমেণ্ট পৰীক্ষাক লৈ আজিৰ এই ভিডিঅ'টোত সম্পূৰ্ণ ডিটেইলছত আলোচনা কৰিম প্ৰমাণ সহকাৰে, যাতে আপোনালোকৰ বুজিবলৈ সুবিধা হয় আৰু আপোনালোকৰ যিবোৰ কনফিউশ্যন আছিল এই কনফিউশ্যনবোৰ দূৰ কৰাৰ বাবে চেষ্টা কৰিম যে এইচএসৰ বেটাৰমেণ্ট পৰীক্ষাটো আচলতে কি, কোনসকল শিক্ষাৰ্থীয়ে এই পৰীক্ষা দিব পাৰিব, মেক্সিমাম কেইটা বিষয়ত এই পৰীক্ষা দিয়া যায় আৰু পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব। বেটাৰমেণ্ট পৰীক্ষা দিলে শিক্ষাৰ্থীসকলৰ এটা বছৰ লছ হৈ যাবনে, ইয়াৰ লগতে বেটাৰমেণ্ট পৰীক্ষাৰ মাৰ্কশ্বীটটো কি ধৰণৰ হ'ব বা এইবাৰৰ মাৰ্কশ্বীট আৰু বেটাৰমেণ্টৰ মাৰ্কশ্বীটৰ সৈতে কি পৰিৱৰ্তন থাকিব, এই সকলো বিষয় সামৰি আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিলে আশা কৰোঁ যে সকলো বিষয়বস্তু ভালকৈ বুজিব পাৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা সৰু ৰিকুৱেষ্ট, যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই এতিয়াই এই চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ জৰুৰী খবৰ কেতিয়াও মিছ নহয়। প্ৰথমতে আমি আপোনালোকক জনাব বিচাৰোঁ যে এই বেটাৰমেণ্ট পৰীক্ষাটো আচলতে কি। বেটাৰমেণ্ট পৰীক্ষাটো হৈছে এটা ইম্প্ৰুভমেণ্ট এক্সাম, যে আপোনালোকৰ যদি মাৰ্কটোক লৈ আপোনালোক সন্তুষ্ট নহয় আৰু মাৰ্কটো যদি আপোনালোকে বঢ়াব বিচাৰে তেনে ক্ষেত্ৰত আপোনালোকে এই পৰীক্ষা দিব পাৰে। আৰু এই পৰীক্ষাটো দিব পাৰিব যিসকল শিক্ষাৰ্থী পাছ কৰিছে তেওঁলোকে, অৰ্থাৎ অনুত্তীৰ্ণ বা ফেইল কৰা শিক্ষাৰ্থীসকলে এই বেটাৰমেণ্ট এক্সামটো দিব নোৱাৰিব। পাছ কৰা শিক্ষাৰ্থীসকলে নিজৰ নম্বৰটো বৃদ্ধি কৰাৰ বাবে এই পৰীক্ষাটো দিব পাৰে। তো আপোনালোকে হয়তো বুজিব পাৰিছে যে বেটাৰমেণ্ট পৰীক্ষাটো হৈছে এটা ইম্প্ৰুভমেণ্ট এক্সাম, নিজৰ মাৰ্কটো বৃদ্ধি কৰাৰ বাবে এই পৰীক্ষাটো দিয়া হয় আৰু এই পৰীক্ষাটো দিব পাৰিব যিসকল শিক্ষাৰ্থী উত্তীৰ্ণ হৈছে আৰু মাৰ্কটোক লৈ সন্তুষ্ট নহয় এই শিক্ষাৰ্থীসকলে এই বেটাৰমেণ্ট পৰীক্ষাটো দিব পাৰিব। এতিয়া প্ৰশ্ন হৈছে যে বেটাৰমেণ্ট পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব, বা ইয়াৰ আগতে আৰু এটা কথা ৰৈ গৈছে যে বেটাৰমেণ্ট পৰীক্ষা সৰ্বোচ্চ কেইটা বিষয়ত দিয়া যায়। সৰ্বোচ্চ আপোনালোকে বেটাৰমেণ্ট চাৰিটা বিষয়ত দিব পাৰিব। আপোনালোকৰ মেইন ছাবজেক্ট থাকে পাঁচটা আৰু আপোনালোকে বেটাৰমেণ্ট পৰীক্ষা দিব পাৰিব যিকোনো চাৰিটা বিষয়ত, যিকোনো চাৰিটা বিষয়ত আপোনালোকে বেটাৰমেণ্ট পৰীক্ষাটো দিব পাৰিব। আৰু পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব অহা বছৰ যিসকল পৰীক্ষাৰ্থীয়ে ৰেগুলাৰ পৰীক্ষা দিব তেওঁলোকৰ লগতে এই পৰীক্ষাটো আপোনালোকে দিব, অৰ্থাৎ তেওঁলোকে যি প্ৰশ্ন কাকতত পৰীক্ষা দিব আপোনালোকে ছেইম একেই প্ৰশ্ন কাকতত একেলগেই বহি আপোনালোকে একেই কলেজৰ পৰা, যি কলেজত আছে ছেইম কলেজৰ পৰাই আপোনালোকে এই পৰীক্ষাটো দিব। অৰ্থাৎ আপোনালোকে আগতে এপ্লাই কৰিব লাগিব, কলেজৰ সৈতে যোগাযোগ ৰাখিব লাগিব যে কেতিয়া ইয়াৰ এপ্লাইটো আহে, সম্ভৱতঃ তিনি চাৰি মাহ পাছতে এই এপ্লাইটো আহিব পাৰে। তো আপোনালোকে যোগাযোগ ৰাখিলে খবৰটো লাভ কৰিব আৰু এই এপ্লাইটো অহাৰ পাছতে আপোনালোকে এপ্লাই কৰিলে নেক্সট বছৰ যিসকল শিক্ষাৰ্থীয়ে পৰীক্ষা দিব 2024 চনত তেওঁলোকৰ লগতে আপোনালোকে এই পৰীক্ষা যিবোৰ এপ্লাই কৰিব, যদি এটা বিষয়ত কৰে এটা, দুটা কৰিলে দুটা আৰু চাৰিটা যদি বিষয়ত এপ্লাই কৰে তো চাৰিটা বিষয়ত ছেইম একেলগেই আপোনালোকে বহি পৰীক্ষা দিব লাগিব। এতিয়া আমি আপোনালোকক জনাব বিচাৰোঁ যে বেটাৰমেণ্ট পৰীক্ষা দিয়াৰ বাবে শিক্ষাৰ্থীসকলৰ এক্সট্ৰা কোনো বছৰ নষ্ট কৰাৰ প্ৰয়োজন নাই। তেওঁলোকে যদি এতিয়া কোনো কোৰ্চত এডমিশ্যন ল'ব বিচাৰে তেওঁলোকৰ হাততে মাৰ্কশ্বীট আছে, এই মাৰ্কশ্বীটৰ জৰিয়তে তেওঁলোকে যিকোনো কোৰ্চ ডিগ্ৰী হওক বা আন কোনোবা কোৰ্চত তেওঁলোকে এডমিশ্যন ল'ব পাৰিব। আৰু যেতিয়া বেটাৰমেণ্টৰ এপ্লাইটো আহিব তেওঁলোকে নিজৰ কলেজৰ সৈতে যোগাযোগ ৰাখিব, ইয়াৰ পৰা খবৰটো লাভ কৰিব যে বেটাৰমেণ্টৰ এপ্লাই আহিছে, তেওঁলোকে তেতিয়া এপ্লাই কৰিব, যি যি বিষয়ত দিব বিচাৰে এই বিষয়বোৰ ছিলেক্ট কৰি দিব, তাৰ পাছতে এপ্লাই হৈ যাব। এপ্লাই হৈ যোৱাৰ পাছতে তেওঁলোকে নিজৰ নিজৰ ঘৰতে প্ৰিপাৰেশ্যন চলাব, কলেজত যোৱাৰ কোনো প্ৰয়োজন নাই। তেওঁলোকে প্ৰিপাৰেশ্যন চলাই যেতিয়া পৰীক্ষাৰ সময় আহিব, অৰ্থাৎ 2024 চনৰ যি ৰুটিনটো আহিব, পৰীক্ষাৰ ৰুটিন আহিব, এই সময়তে আপোনালোকে আপোনালোকৰ পৰীক্ষাটো দিব লাগিব। যিবোৰ বিষয় এপ্লাই কৰিছিলে ৰুটিনত দেখিব কোনদিনাই পৰীক্ষা আছে, তো আপোনালোকে পৰীক্ষাত বহিব, একেলগেই একেই কলেজৰ শিক্ষাৰ্থীসকলৰ একেই ড্ৰেছ পৰিধান কৰি আপোনালোকে যাব লাগিব। তো ছেইম একেদৰেই আপোনালোকে কেৱল পৰীক্ষাতে অৱতীৰ্ণ হ'ব লাগিব, ইয়াৰ আগতে আপোনালোকৰ কলেজত যোৱাৰ কোনো প্ৰয়োজন নাই। যদি আপোনালোকৰ ছায়েন্সৰ কোনো ষ্টুডেণ্ট হয় তেনেহ'লে আপোনালোকে প্ৰেক্টিকেল পৰীক্ষাটো কলেজত দিব লাগিব, আৰু নহ'লে জাষ্ট পৰীক্ষাতে বহিব, পৰীক্ষা দিব আৰু ফলাফল 2024 চনৰ শিক্ষাৰ্থীসকলে যেতিয়া ফলাফল লাভ কৰিব ছেইম একেই সময়তে আপোনালোকে ফলাফল লাভ কৰিব। এতিয়া আমি আপোনালোকৰ সৈতে আটাইতকৈ যিটো ইম্পৰ্টেণ্ট পইণ্ট আছিলে এইটো আলোচনা কৰিম যে এইচএছৰ বেটাৰমেণ্ট পৰীক্ষা দিয়াৰ পাছতে শিক্ষাৰ্থীসকলে যি মাৰ্কশ্বীটখন লাভ কৰিব এই মাৰ্কশ্বীটখন আচলতে কেনেধৰণৰ হ'ব, বা আগৰ যি মাৰ্কশ্বীট আছিল আৰু এতিয়া যে বেটাৰমেণ্ট দিয়াৰ পাছতে যি মাৰ্কশ্বীটখন লাভ কৰিব এই দুটা মাৰ্কশ্বীটৰ ভিতৰত কি ডিফাৰেঞ্চ আছে, বা শিক্ষাৰ্থীসকলে কোন মাৰ্কশ্বীটটো ইউজ কৰিব লাগিব, ইয়াৰ লগতে যদি কোনো এজন শিক্ষাৰ্থীয়ে ধৰক তিনিটা বিষয়ত বেটাৰমেণ্ট পৰীক্ষা দিছিলে তো তেওঁৰ বেটাৰমেণ্টৰ মাৰ্কশ্বীটত অকল তিনিটা বিষয়ৰ মাৰ্কছ থাকিব নে সকলো বিষয়ৰ মাৰ্কছ থাকিব, এই যিবোৰ কনফিউশ্যন আপোনালোকৰ মনত আছিল এই কনফিউশ্যনবোৰ ক্লিয়াৰ কৰি দিয়াৰ বাবে আমি আপোনালোকৰ সৈতে একেবাৰে প্ৰমাণ সহকাৰে এজন শিক্ষাৰ্থীৰ বেটাৰমেণ্টৰ মাৰ্কশ্বীট আৰু তেওঁৰ আগৰ যি মাৰ্কশ্বীট দুটা মাৰ্কশ্বীট আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম, যাতে আপোনালোকে ইয়াৰ পৰা বুজিব পাৰে ভালকৈ যে আচলতে বেটাৰমেণ্ট মাৰ্কশ্বীটত কি ডিফাৰেঞ্চটো থাকে
আগৰ মাৰ্কশ্বিটৰ হৈতে। তো আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে প্ৰথমতে এই শিক্ষাৰ্থীজনৰ যিটো প্ৰথম মাৰ্কশ্বিট আছিল, অৰ্থাৎ ফলাফল গ্ৰহণৰ পাছতে যিখন প্ৰথম মাৰ্কশ্বিট লাভ কৰিছিলে, এই প্ৰথম মাৰ্কশ্বিটখন আপোনালোকে প্ৰত্যক্ষ কৰিছে। আমি ইয়াত কিন্তু নাম, ৰোল নাম্বাৰ বা ফটোবোৰ দেখুৱাব বিচৰা নাই, জাষ্ট আপোনালোকে দেখিব ইয়াত এই শিক্ষাৰ্থীজনে লাভ কৰিছিলে পাঁচটা বিষয় আছিল, পাঁচটা বিষয়ত কি কি মাৰ্কছ লাভ কৰিছিলে। ইংলিছত পাইছিলে 49, MILত পাইছিলে 84, ফিজিক্সত 58, কেমেষ্ট্ৰি 56 আৰু মেথমেটিক্সত 51। এইবোৰ আছিল তেওঁৰ অৰিজিনেল মাৰ্ক যেতিয়া তেওঁ পৰীক্ষা দিছিলে। প্ৰথম পৰীক্ষা দিয়াৰ পাছতে তেওঁ এইবোৰ মাৰ্ক লাভ কৰিছিলে। তো আপোনালোকে এইবোৰ ভালদৰে দেখিছে হয়তো। এতিয়া আমি আপোনালোকক দেখুৱাম এই শিক্ষাৰ্থীজনে যেতিয়া বেটাৰমেণ্ট পৰীক্ষা দিছিলে তেওঁৰ মাৰ্কশ্বিটখনত কি চেঞ্জ আহিছিলে, কি পৰিৱৰ্তন আহিছিলে। আপোনালোকে প্ৰত্যক্ষ কৰিব আগৰ মাৰ্কশ্বিটটো দেখিছে, আপোনালোকে এতিয়া যিখন মাৰ্কশ্বিট দেখিব এই মাৰ্কশ্বিটখন আৰু আগৰ মাৰ্কশ্বিটৰ সৈতে আপোনালোকে এই জিনিচটো প্ৰত্যক্ষ কৰিব, মেইল ৰাখিব যে কি ডিফাৰেঞ্চটো আহিছে। তো আমি আপোনালোকক এতিয়া দেখুৱাম বেটাৰমেণ্টৰ মাৰ্কশ্বিটখন। আপোনালোকে হয়তো স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে এই শিক্ষাৰ্থীজনৰ বেটাৰমেণ্টৰ মাৰ্কশ্বিটখন। আপোনালোকে ইয়াত দেখিব ওপৰত লিখা আছে ৰোল নাম্বাৰ, তাৰ পাছতে আপোনালোকে ব্ৰেকেটত দেখিব লিখা আছে বেটাৰমেণ্ট চান্স। তো এই মাৰ্কশ্বিটখনত বেটাৰমেণ্ট চান্স বুলি এটা ৱৰ্ড লিখা থাকিব আৰু তাৰ তলতে আপোনালোকে দেখিব শিক্ষাৰ্থী যিজনে আগতে ইংলিছত 49 পাইছিলে তেওঁ এতিয়া 73 লাভ কৰিছে, তেওঁৰ মাৰ্কটো বেটাৰ হৈছে। আৰু তেওঁ MILটো পৰীক্ষা দিয়া নাই, বেটাৰমেণ্ট দিয়া নাই, ফিজিক্সটো দিছিলে, ফিজিক্সত 58 যিদৰে আছিল ঠিক একেদৰেই আছে, কেমেষ্ট্ৰিত মাৰ্কটো ছেইম ৰৈছে আৰু মেথমেটিক্সত মাৰ্কছটো দেখিব আপোনালোকে 51ৰ পৰা 67 হৈছে। তো আপোনালোকে ইয়াৰ পৰা হয়তো অনুমান কৰিব পাৰিছে যে শিক্ষাৰ্থীজনৰ আগৰ মাৰ্কশ্বিটৰ যি ছাবজেক্ট, সকলো ছাবজেক্টৰ মাৰ্ক কিন্তু ইয়াত আছে। আৰু আপোনালোকে হয়তো ইয়াত যদি ভালদৰে চায় তেনেহ'লে দেখিব যে যিবোৰ পৰীক্ষা তেওঁ বেটাৰমেণ্ট দিছিলে এই পৰীক্ষাবোৰ, এই পৰীক্ষাৰ বিষয়ৰ মাৰ্কছ যিবোৰ লাভ কৰিছে, এই মাৰ্কছৰ ওপৰত কিন্তু ষ্টাৰ দিয়া আছে। ষ্টাৰটো আপোনালোকে হয়তো লক্ষ্য কৰিছে যে ইংলিছ 73 ইয়াত ষ্টাৰ দিয়া আছে। তেওঁ ফিজিক্সৰ পৰীক্ষা দিছিলে, ফিজিক্সত ষ্টাৰ দিয়া আছে, কিন্তু ফিজিক্সত মাৰ্কটো বঢ়া নাই, ইয়াৰ বাবে আগৰ মাৰ্কটো ইয়াত দিয়া হৈছে। ছেইম কেমেষ্ট্ৰিৰ মাৰ্ক যি আছিল ছেইম আছে, কিন্তু তেওঁ বেটাৰমেণ্ট পৰীক্ষাটো কেমেষ্ট্ৰিৰো দিছিলে। মেথমেটিক্সত তেওঁৰ আগৰ পৰা মাৰ্কটো বাঢ়িছে, ষ্টাৰ দিয়া আছে। তো আপোনালোকে ইয়াৰ পৰা বুজিব পাৰিছে যে বেটাৰমেণ্টৰ মাৰ্কশ্বিটত আচলতে ইমান চেঞ্জ নাথাকে, ছেইম একেই দৰে থাকে মাৰ্কশ্বিটখন, যিদৰে আগৰ মাৰ্কশ্বিট আছিল ছেইম একেই মাৰ্কশ্বিট থাকে। কেৱল এইটোত ওপৰত লিখা থাকে বেটাৰমেণ্ট চান্স আৰু যিবোৰ পৰীক্ষা বেটাৰমেণ্ট দিছিলে শিক্ষাৰ্থীজনে এই এই বিষয়ৰ মাৰ্কছৰ ওপৰত ষ্টাৰটো দিয়া থাকে। আৰু ষ্টাৰৰ মিনিংটো তলত আপোনালোকে দেখিব যে ষ্টাৰৰ অৰ্থ ইয়াত কোৱা হৈছে ছাবজেক্টছ এপিয়াৰ্ড আণ্ডাৰ বেটাৰমেণ্ট চান্স, অৰ্থাৎ যি বিষয়ৰ ওপৰত ষ্টাৰ দিয়া থাকিব বুজাব যে শিক্ষাৰ্থীজনে এই বিষয়টো বেটাৰমেণ্ট পৰীক্ষা দিছিলে। ইয়াৰ লগতে আৰু এটা ভাল খবৰ হৈছে যে যদি কোনো শিক্ষাৰ্থীয়ে বেটাৰমেণ্ট পৰীক্ষা দিয়াৰ পাছতে এই ছাবজেক্টটোৰ মাৰ্কটো কমি যায় তেনেহ'লে কোনো অসুবিধা নাই, তেওঁৰ আগৰ যিটো মাৰ্ক আছিলে এইটো থাকিব। কিয়নো বেটাৰমেণ্ট পৰীক্ষাৰ অৰ্থ হৈছে যে মাৰ্কটো বেটাৰ হ'লে ইয়াত নতুনকৈ দিয়া হ'ব, নহ'লে পূৰ্বৰ মাৰ্কছো থাকিব। আপোনালোকে দেখিছে এই শিক্ষাৰ্থীজনে চাৰিটা বিষয় পৰীক্ষা দিছিলে, য'ত তেওঁ দুটা বিষয়ত মাৰ্কছটো তেওঁৰ বাঢ়িছিল, যাৰ ফলত তেওঁ ফাৰ্ষ্ট ডিভিজন লাভ কৰিবলৈ সক্ষম হৈছে। মেথছত তেওঁ 51ৰ পৰা 67লৈ বৃদ্ধি হৈছে আৰু ইংৰাজীত 49ৰ পৰা 73 মাৰ্কছ লাভ কৰিছে। কিন্তু বাকী দুটা বিষয়ত তেওঁৰ মাৰ্কটো যিদৰে আছিল এইদৰে আছে, কিন্তু তেওঁ বেটাৰমেণ্ট পৰীক্ষা দিছিল, হয়তো মাৰ্কটো কমিছিল কিন্তু আগৰ মাৰ্কটো দিয়া হৈছে। এয়াই আছিল বেটাৰমেণ্ট পৰীক্ষাক লৈ এটা ইম্পৰ্টেণ্ট আলোচনা। অহা কৰোঁ ইয়াৰ পৰা সকলো বিষয়বস্তু আপোনালোকে ভালকৈ বুজিব পাৰিছে। ইয়াৰ উপৰিও যদি আপোনালোকৰ কিবা কনফিউজন ৰৈ যায় তেনেহ'লে আপোনালোকে কমেণ্ট যোগে জনাব পাৰে।